নমস্কার বন্ধু সকল স্বাগতম জানাইছো আন এটা নতুন ভিডিও লৈ আৰু আজি আমি গৈ আছো বঙাইগাঁও জিলাৰ চকাপাৰা গাঁৱৰ খপখপা ওয়াটারফল লৈ আহক আমি তাত গৈ লগ পাম সকলোকে আৰু ভিডিওটো হে খলে চাই থাকক বন্ধুসকল চাওক কিছুমান মানুহ আছে আমাৰ সমাজত যিসকলে মদ খোৱাৰ নামত মদৰ বটল বিয়েৰ বটল ইয়াৰ এইবিলাক ঠাইত ভাঙি থৈ আহে তেওঁলোকলৈ এটা অনুৰোধ আপোনালোকে যদি চাফ চিকুণ নকৰে অন্ততঃ লেতেৰা কৰি থৈ নাহিব আমি যাম এতিয়া ইয়াৰ পৰা ওলাম আহি বহুত ভাল লাগিল আপোনালোকে আহিব কেতিয়াবা মই গুগল লোকেশ্যনটো ডিসক্রিপশনত দিম আপোনালোকে আহিব কেতিয়াবা বহুত ধুনীয়া ঠাই বন্ধুসকল আমি যাবলৈ ওলালোঁ ঘৰলৈ আৰু এইটো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিছোঁ আপোনালোকেও আহিব মই এড্ৰেছটো সম্পূৰ্ণ এড্ৰেছটো ডিছক্ৰিপশ্যনত দিম আৰু গুগল লোকেশ্যনটো দিম আপোনালোকে সেইটো চাই চাই আহিব পাৰিব তো বাই বাই লগ পাম আন এটা নতুন ভিডিঅ'ত আশা কৰোঁ আপোনালোকে সহায় কৰিব কেমেৰা কৰি আছে মানে ফটোশ্বুট হৈ আছে তেওঁলোকে